আমাৰ ভিতৰত থকা ডাক্তৰহে হেবু কৰিব পাৰে তেওঁহে স্পেশালিষ্ট গৰু ডাক্তৰ অ' তেখেতে গৰু হয় কি কৰি আছে তেখেতে মই বাৰু সোমাই যাব পাৰিম নেকি কি কৰিব আৰু কাটি আছে টুকুৰা টুকুৰ কৰি বহি আছে কোনোবাই ধৰি দিলেহে জোৰা লগাব পাৰিব কাটি আছে তেখেতে কি কাটেই নেকি ৱা কাটিবই লাগিব আকৌ আসলতে তেখেত কটা জোৰা লগত ভাল না না মই কোৱা বুলি নকব দেই বা এই অকলকৈয়া গুৱাহাটীখন আপোনাক নিজৰ বা বুলি লৈছো মোক আপোনাৰ ৰাখিবৰ পৰা বঞ্চিত কৰিব অ' তো কি কৰিছে উঠা উঠা উঠাচোন উঠা হে প্ৰভু জীৱনত একোৱে কৰিব নোৱাৰিলো নহয় এতিয়ালৈকে যি কৰিছিলোঁ যি ব্যৱসায়ত হাত দিছিলোঁ চব ফ্লপ চব ভেলুলেছ কি বুলি ভাবিছা হে কি বুলি ভাবিছা হে এক মাহ ৰবা এনেকে জেপৰ পৰা পইচা উলিয়াম মোক অলপ মাৰি দিম বাপেক সামান্য কথা হে 88 টকাৰ কাৰণে অনলি 88 ৰুপিজৰ কাৰণে মোক ইমান কথা শুনাইছা হে এই দোকানখন এই দোকানখনৰ দাম কিমান হ'ব কি লৈ ল'ম বাপেকে হেৰি হেৰি কি হৈছে একে অদ্দা ইমান ফায়াৰ হৈ আছে যি হে নক'ব হে কলিতা বুলি মই ইয়াক 88 টকা এটা দিবলৈ আছে ই এবছৰ পৰা কামুৰি আছে বুজিছেনে মই কৈছো অহা মাহত দিম বোলো অহা মাহত দিম মনা নাই আৰে বাপেকে অহা মাহত কিনিয়ে ল'ম দোকানখন যদি এই খংটো থাকে ৰ'ব ৰ'ব অহা মাহত লটাই টকা পাব না ৰিটায়াৰ হ'ব কি কথা কৈছে কি কথা কৈছে ঘুচিয়ে নাক ভাঙি দি বা কৈছে কেনে কৰে আপুনি আপোনালোক চৰকাৰী চাকৰিয়ালত নপৰে আপোনালোকৰ অফিচ আৰু কাৰ্যালয় বুলি নকয় থানা বুলি কয় আমাৰ বাহিব আমি চৰকাৰী চাকৰিয়াল কথাটো অৱশ্যে হৈ আৰু সবৰেতো দেওবাৰ সোমবাৰ শংকৰদেৱ মাধৱদেৱ লাচিত দিৱস ঈদ ইটো সিটো সবতে বন্ধ ৰাখে আমাৰতো বন্ধ নাথাকে অঁতো যিবিলাকে হকে বিহকে বন্ধ পায় এই ধৰক অসম বন্ধ জিলা বন্ধ টাউন বন্ধ আজি বৰ গৰম আজি বৰ ঠাণ্ডা এই আজি মোৰ পানী লাগিছে এই বাছখন লেট হ'ল এইবিলাক বাহনাবাজি যিবিলাকে অফিচলৈ নেযায় সেইবিলাককে চৰকাৰী কৰ্মচাৰী বুলি কয় গম পালে আপুনি ঠিকে কৈছে আমিতো আৰু নাহো বুলি নাহিব নোৱাৰো নহয় আচলতে আমি চৰকাৰী চাকৰিয়াল নহয় আমি চাকৰ আপোনাৰ দৰমহা বাচি মোৰ মনটো বিৰাট ভাল লাগিছে একদিন পাৰ্টি এটা কৰিব লাগিব মজাকে পাৰ্টি দিম বাপৰে বাপ ফিট ফাট ড্ৰেছ আৰু ফাইল চাইল লৈ ক'ত যোৱা ফাইল লৈ যাই ওলাইছা ময়ো যাওঁ তোমাৰ লগত অঁ মই ইণ্টাৰভিউ এটা দিবলৈ যাওঁ আপোনাৰ বয়স নাই আৰু চাগে ইণ্টাৰভিউ দিবা নেকি বেষ্ট অফ লাক ভালকৈ দিবা দা যা যা আহিছো বঢ়িয়া লাগিছে আচ্ছা ফাইল লৈ কেনে যায় ইয়াৰ এটা এনকোৱাৰী হ'ব লাগিব ফাইল চাইল লৈ যোৱাহে দেখিলোঁ মোকতো সি একো নক'লে এবাৰতো ক'ব পাৰিলেহেঁতেন মোকনো ক'ত কৈছিল মই জোৰ কৰি সোধাতে ক'লে এবাৰ সি গাঁৱৰ পৰা আহোঁতে বেলেগ হৈ আহিছে গম পাওঁনে তাক কোনোবাই বাৰু যাদুমন্ত্ৰ কৰি পঠিয়াইছে নেকি ধৰিবও নোৱাৰি নহয় আমাৰ গাঁওখন দেখাতহে তেনেকুৱা ভিতৰি ভিতৰি চব বেজেৰে ভৰি আছে হেই ৰ'বাচোন কিনো বেয়া কামটো কৰিছে সি ইণ্টাৰভিউ দিবলৈ গৈছে ভালহে হৈছে চাকৰি বাকৰি নাথাকিলে বোলে কোনেও পাত্তাই নিদিয়ে এইবাৰ যে গাঁৱলৈ গৈছিল ন খাবলৈ যাওঁতে হেনো চাকৰি নথকাৰ কাৰণে মাছৰ কা এটা ডখৰহে দিছিল তাক খাবলৈ তাকেই মই ভাবিছোঁ এই ইণ্টাৰভিউ দিয়া কথাটো তাৰ মগজত কেনেকৈ সোমাল বাৰু কোনে সোমোৱাই দিলে তাৰ মূৰত এই কথাটো মোক বাৰু কোৱা নাই বাপেককতো এবাৰ ক'ব লাগে দেউতাক কোৱা নাই বহুত ভাল কাম কৰিছে নহ'লে দেউতাই তাক জোকাই জোকাই আৰু নাপাত্তাহে কৰি দিলেহেঁতেন এৰা নালায়ক নাকামা ধৰ্তিকা বোজ বুলি কৈ কৈ বাপেকে ল'ৰাটোক একদম দুমাই ৰাখিছে কিন্তু ভালেই হৈছে জানানে মা এইবাৰ অন্ততঃ বিয়া পাতিবলৈ ছোৱালী এজনীও বিচাৰিবলৈ ভাল হ'ব ক'বলৈ ভাল হ'ব ন চাকৰি কৰে ভাল ছোৱালী এজনীয়ে পাম এই ৰ মোৰ চিন্তাই লাগিছে বুজিছনে চাকৰিটো পালে বৰ বেয়া কথাই হ'ব অঁ কি বেয়া হ'ব ভালহে হ'ব কি ধৰণৰ মাকহে এটা ল'ৰা মাক মই বুজিছা নাই চাকৰি যদি হয় এই যদি বাহিৰলৈ পঠিয়াই দিয়ে বিহাৰ ৰাজস্থান এইবিলাকত দিয়ে যদি তেতিয়া আৰু বাহিৰত নিদিলেও ইয়াতে যদি শিৱসাগৰ যোৰহাট তিনিচুকীয়া এইবিলাকত দিয়ে তেতিয়াহ'লে কৰিব আকৌ অসমতহে থাকিব নাই নাই দেই নালাগে চাকৰি কৰিব এনেকুৱা চাকৰি কৰিবলৈ মই নিদিওঁ ঘৰৰ বাহিৰলৈ মই তাক যাবলৈ নিদিওঁ সি ঘৰতে থাকিব দৰকাৰ হ'লে চাকৰিয়ে কৰিব নালাগে অৱশ্যে গুৱাহাটীতে হ'লে বেলেগ কথা বাৰু সেইটো তাক বুজাব লাগিব আহিলে সি চাকৰি কৰিবই নালাগে আৰু চা তই তাক ওচৰাই নিদিবি কিন্তু মই কৈ থলো এতিয়াই
পাছফালৰ পৰা কেলে আপুনি মাতে ন? আৰু এনেকে যতে ততে বহি থাকে, কৰবাত কেনেবাকে কাৰোবাক কামুৰিব পাৰি নেকি? নহয়, অথনি কিবা ইণ্টাৰভিউ কথা কলা ঘপকে। মই বোলো কিহৰ ইণ্টাৰভিউ, ক'ত চাকৰি কৰিবা? চাকৰি প্ৰথম খোজতে যদি খেলি মেলি লাগে তাৰ চিন্তাতে মই ইয়াতে বহি আছো। আয়ো দেহি, মই ইণ্টাৰভিউ দিবলৈহে যাওঁ, ক'ৰবাত বম দিবলৈ নাযাওঁ নহয়। চব কথাতে তেনেকে টুলুঙা নকৰিবাচোন। হেৰা শুনা, হেৰা সঁচাকে চাকৰি ইণ্টাৰভিউ নেকি? অ নহয়, মানে বিয়া এখনৰ পেণ্ডেলৰ এফালে মই নাচি থাকিব লাগে, সেইটো ইণ্টাৰভিউ দিবলৈ যাওঁ। কথা সোধে আকৌ, দেৰি হৈছে যাওঁ। হে ৰবাচোন, মানে সঁচাকৈ ইণ্টাৰভিউ নে চাকৰি ইণ্টাৰভিউ নে? নহয় মানে মই তোমাক যিমান দিন লগ পাইছোঁ, এই চাকৰি ইণ্টাৰভিউ দিবলৈ যোৱা দেখা নাই দেখোন। আৰু এই বয়সত ইণ্টাৰভিউ? কি বয়সত? মোৰ কিমান বয়স হৈছে? মোৰ কি বয়স উকলি গ'ল নেকি? এতিয়াও যদি বয়সৰ হিচাপ কৰোঁ, চৰকাৰী চাকৰি পাব পৰাকৈ মই 8 বছৰ ইণ্টাৰভিউ দিব পাৰিম, গম পাই? আৰু এতিয়া কোম্পানী এটাৰ ইণ্টাৰভিউ দিবলৈ যাওঁ, চেলছ মেনেজাৰ। চেলছ মেনেজাৰ? বাপৰে, হেৰা তাৰমানে কাকতিয়ে তোমাক কিবা কিবি কৈ আছে নহয়? এনেওতো তোমাক ধৰতিকা বুজ, কাম নাই বন নাই, এনেই ধদুৱা কোবাই ঘূৰি ফুৰা, এইবিলাকতো ভেকাহি মাৰিয়েই থাকে। বাদ দিয়া সেই কাকতিৰ কথা, কি দৰকাৰ আছে চাকৰি কৰিবলৈ? ৰ'বচোন, মই চাকৰি কৰাত আপোনাৰ আপত্তিটো ক'ত? আপত্তি নাই, আপত্তি মানে মূৰ্খডাল, এইফালে আহ, এইফালে ইয়াত বহা। এৰি দিয়ক, এ মই নবহো নবহো। এ তেৰি বহা, দেৰি হ'ব। দেৰি নহয়, মূল কথাটো শুনি লোৱা। কি দৰকাৰ আছে চাকৰি কৰিবলৈ? কি দৰকাৰ আছে তোমাৰ চাকৰি কৰিবলৈ? কি দৰকাৰ আছে? হে হে, ঘৰখনৰ এটাই ল'ৰা, যিবা এজনী ছোৱালী আছিলে সেইজনী পইচা পাতি খৰচ নকৰাকৈ বিয়া দিলে। হে, বাপেৰ এটা ডাঙৰ চাকৰি আছে, ৰিটায়াৰমেণ্টৰ পিছত পইচা পাবই, ইফালে ভাড়া ঘৰ এটা আছে, কোনে পইচা খাব? হেৰা এইবিলাক চাকৰি তাকৰি বাদ দি ফূৰ্তি কৰা, মৌজ কৰা, বাপেৰৰ ধন মৌজ কৰি উৰাই দিয়া, হয় নেকি? ঠিক আছে, হ'ব। আৰে ৰবাচোন, মই গম পালো আপুনি যে মোলৈ ইমান ভাল চিন্তা কৰে, মই সেই কথাটো বুজি পালো। চাওক আংকল, মই যদি চাকৰি পাওঁ, মোৰ চাকৰিটোৰ পইচা, দেউতাৰ ৰিটায়াৰমেণ্টৰ, দেউতাৰ পেঞ্চনৰ পইচা, ভণ্টিৰ জোঁৱাইৰো পইচা, তাৰ উপৰি আমাৰ ভাড়া ঘৰখনৰটো এগাল পইচা, ভাবক না আপুনি অলপ, বহুত পইচা হ'ব। গণ্টি কৰি থাকক দেই। ই মোক গণ্টি কৰি থাকিবলৈ ক'লে? কেনেকৈনো গণ্টি কৰিম, সেইটোৱেইতো ডাঙৰ বিষয়। বাপেকৰ দৰমহাৰ পইচা, মোনে চাকৰি কৰিলে তাৰ দৰমহাৰ পইচা, জোঁৱায়েকে পঠিওৱা পইচা, ভাড়া ঘৰ পইচা, সিহঁতৰ দেখোন পইচাই পইচা, বহুত পইচা। নাই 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 নাই, এইকেইটা পইচাৰ পৰা মোনৰ পইচাটো কাটি দিব লাগিব, ইয়াক চাকৰি কৰিবলৈ নিদিওঁ। ই বেয়া চৰিত্ৰ ল'ৰা বুলি কোম্পানীত উলিয়াই দিম, বাপেকে উলিয়াই দিম মানে, অ' মোৰ চাকৰি, মোৰ চাকৰি গুলিমাৰ, ইয়াৰ পাছে পাছেই যাওঁ। মোৰ ফাইনেল কথা, মই আৰু ইয়াত নাথাকোঁ, মই আকৌ গাঁৱলৈকে ঘূৰি যাম, এনেইতো বদনামী হ'লোৱে। উহ ৰাম, তই কথাটো বুজা নাই কিয়? হে, মানুহ ওপৰলৈ যায় তললৈ যায় নেকি? ওপৰলৈ মানে, মোক মানে ওপৰলৈ যোৱাৰ ব্যৱস্থা কৰিছে, খবৰদাৰ, মই চিত্ৰলেখা দাস হয়, নোৱাৰিব। হে তেৰি, মই সেই ওপৰলৈ যোৱাৰ কথা কোৱা নাই নহয়। চা, এনেকৈ থাকি থাকি এদিন আমাৰ এখন নাৰ্ছিং হোম হ'ব, আৰু নাৰ্ছিং হোমৰ নাম হ'ব চিত্ৰভ্ৰম নাৰ্ছিং হোম। তাত পেচেণ্ট আহিব, মই দৰৱ দিম, কফিন বিক্ৰী কৰিম, তই বেজি মাৰিবি। ৱাও, ৱাট এ ফিলিংছ, কথাটো ভাবিয়ে মোৰ কিবা ভাল লাগি গৈছে, ফিল্লোচোন ফিল্লো। এৰা, এনেকৈ বেজি দি দি এদিন বুঢ়ী হ'ম, তাৰপিছত ওপৰলৈ গুচি যাম, এয়াই ওপৰলৈ যোৱা নহয় জানো? হে তেৰি, এদিনতো মৰিব লাগিবই, কিন্তু জীয়াই থকা দিনকেইটা আচল কথা, যে কেনেকৈ জীয়াই আছো। হ'ব, বিয়া বাৰু কৰাই ল'ৰা ছোৱালীৰ সৈতে জীয়াই থকাটোহে মোৰ বাবে ডাঙৰ কথা, কিয় জানো গুচি আহিলো? ড্ৰাইভাৰ ভদ্ৰেশ্বৰৰ বিয়া পাতিবলৈ কি কি যে নিদিছিল মোক, ইফালে আকৌ এই অটোৱালা ভৃগুদায়ো মোক নিবলৈ বিচাৰিছিল, মোৰনো কি পোহ কৰে পাইছিল। চা চিত্ৰা, মইতো মৰি যোৱা নাই, মই জীয়াই আছো নহয়, তই দূৰ এইদৰে গুচি যাওঁ, মোৰ দেখোন ব্যৱসায়টো ধ্বংস হৈ যাব। হওক ধ্বংস, মোৰ মুঠতে খোলা কথা, মোৰ আপোনাৰ লগত আৰু একো কাম নাই, মোৰ হিচাপ পত্ৰবোৰ কৰি দিব, মই ঘৰলৈকে গুচি যাম, তাতে বেজি দি দি চলি থাকিম। ইমান ধুনীয়াকৈ চলি থকা ব্যৱসায়টো এজনী ধ্বংস কৰি থৈ যাব, কেতিয়াবা খং উঠিলে নিজৰ কফিত।
নাই মই ডক্টৰ ভ্ৰমচন্দ্ৰ মই কঠোৰ হবই লাগিব মোৰ ব্যৱসায়টো মই ধ্বংস হবলৈ নিদিওঁ দেই কেলে নোৱাৰিব পাৰিব এটা কাম কৰিব বাইকখন ল'লে সৰু সুৰা বাইক নল'ব অলপ জুৰি ডাঙৰ বাইক ল'ব তিনিটা বহিব লাগিব আমাৰ ঘৰত আমি দুটাহে পানী মাজে মাজে মৌ বহিম নহয় মানে ৰবাচোন মোৰ মানে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত সোমাই কিতাপ এখন ল'ব লগা আছে লগ পাম আহিছো ঐ একে মেজৰমেণ্ট চিনি নাপালিনে ভাৰাঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো হকিন্স প্ৰেছাৰ কুকাৰ নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোট আইডিয়া 4G অফিচাৰ চইচ ব্লু চেলুট টমান তাহে হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ TVS আপাচি RTR আৰু চাইকেল পিয়ৰ আগৰবট্টি মানে বিজিতদা অহা কথা আছিলে মই মাতি পঠিয়াইছিলো হয় নেকি বৰা অফিচৰ পৰা অহা নাই নেকি নাই অহা এটা কথা কওকচোন আপুনি অফিচলৈ যোৱা নাছিল নেকি এখেতে দেখোন অফিচ বুলি ক'লে মানে উধাটো খাই ঢপলিয়াই গোটেই মানুহটো যায় আৰু এতিয়ালৈকে অহা নাই চাওকচোন আহিবতো লাগিছিল বুজিছে বাৰণী মই অফিচ গৈছোঁ আৰু গুচি আহিছোঁ তাৰ মাজত এই সমাজ সেৱাৰ কথা আছে আপুনিতো জানেই তেওঁতে সমাজ সেৱাৰ কাৰণে সমাজত বিলীন হৈ যায় এই ৰ'বচোন বাৰণী এটা কথা হ'ল নহয় মই থাকোঁতে আপুনি বিজিত দাক যে মাতিলে কি মোৰ সেৱাত আপুনি সন্তুষ্টি হোৱা নাই নেকি আপোনাক মই বেয়া পাইছোঁ উখাম বেয়া নেপাবচোন মই মানে বিজিত দাক যিটো কথাৰ কাৰণে মাতি পঠাইছোঁ নহয় মানে সেইটোৰ ওপৰত আপোনাৰ জ্ঞান নাই কি ক'লে সেইকণ জ্ঞান নাই হেই বৰাণী এই কেও অলৰাউণ্ডাৰ মোক কওক কি সহায় কৰিব লাগে এই বিজিত চিজিক এইবিলাকক গুলি মাৰক আৰু শুনক এই বিজিত বিজিতে গগৈনী আৰু শইকীয়ানী সন্তুষ্ট নকৰাকে আপোনাৰ ইয়ালৈ নাহে মই 10 টকীয়া দলিলত লিখি দিম মানে আমাৰ এখেতৰ দৰমহা বাঢ়িছে বাইক এখন ল'ম বুলি ভাবিছে গতিকে বিজিত দাৰ পৰা এডভাইচ এটা ল'ম বুলি ভাবিছো কি বৰাই বাইক ল'ব কিয় ও আমাৰ এখেতে বাইক চলাব নোৱাৰিব বুলি ভাবিছে নি দেই কেলে নোৱাৰিব পাৰিব এটা কাম কৰিব বাইকখন ল'লে সৰু সুৰা বাইক নল'ব অলপ জুৰি ডাঙৰ বাইক ল'ব তিনিটা বহিব লাগিব তিনিটা আকৌ কিয় আমাৰ ঘৰত আমি দুটাহে পানী মাজে মাজে মৌ বহিম নহয় আপুনি ভাবকচোন মই বাইকখন চলাই গৈ আছো আপুনি হাতেৰে ইয়াত ধৰি মাজত বহিব বৰা পিছফালে কিমান ভাল লাগিব আমাৰ ঘৰ বাইকখন আপুনি আকৌ কেলে চলাব আৰু আপুনি আমাৰ বাইকত বহিব নোৱাৰে আপুনি যদি আমাৰ বাইকত বহে বিজিতা ক'ত বহিব এতিয়া এটা কাম কৰক আপুনি যাওক এখেত আহিলে আহিব মোৰ ভিতৰত বহুত কাম আছে এতিয়ালৈকে মই বৰ বেয়া খবৰবোৰহে পাই আছো দেই মোনে চাকৰি কৰিব বৰাই বাইক ল'ব কি কৰা যায় বৰ বেয়া কাণ্ড ঘটি আছে বৰাক মই ৰাস্তাতে লগ কৰোঁ বা ৰাতিপুৱাই ৰাতিপুৱাই দুজনী পখিলা ফুটফুটীয়া ৰঙা নীলা পখিলা হাই তোমালোকক চিনি নাপালো অঁ আমি ইয়াৰ নহয় কলেজত পঢ়োঁ ওচৰতে গাৰ্লছ হোষ্টেল তাতেই থাকোঁ ইয়াতে এজন ডাক্তৰ থাকে নেকি বাৰু মই ভাবিছিলোঁ তোমালোকে ভাড়াঘৰ বিচাৰি আহিছা মনটো কিবা ভাল লাগি গৈছিল অ' ইয়াতে ভাড়াঘৰো পৰা যায় নেকি আপোনাক যে চিনি নাপালোঁ মই মোক অৱশ্যে এই ভাড়াঘৰৰ মালিক বুলিয়েই ধৰিব পাৰা অৱশ্যে মই পঢ়ি আছোঁ কটনততো আমি পঢ়ি আছোঁ আপোনাকতো কেতিয়াও দেখা নাই কিহত পঢ়ি আছে TDC থাৰ্ড ছেম আমি আৰু থাৰ্ড ছেমত আপোনাৰ কোন ষ্ট্ৰীম মানে মোৰ ষ্ট্ৰীম এই আৰ্টছত আমিওতো আৰ্টছত ইংলিছত মেজৰ লৈ পঢ়ি আছোঁ মোৰ মানে এই আছামিজত ময়োতো আছামিজত অথচ আপোনাক দেখা নাই নহয় মানে হেৰি তোমালোকে ডাক্তৰ বিচাৰিছা ন ডাক্তৰ সেইফালে যোৱা
ৰবচোন মানে ৰবাচোন মোৰ মানে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত সোমাই কিতাপ এখন ল'ব লগা আছে লগ পাম আহিছোঁ ঐ একে মেজৰমেণ্ট চিনি নাপালিনে জানো আনকালে মই দেখা পোৱা নাই অঁ ল'ৰাবোৰে ক্লাছ নকৰেই নহয় বল বল ডক্টৰে বা বেমাৰ ঠিক কৰেনে নকৰে কিহে বাৰা কি বাৰা বাৰা কৈ থাকে হে হেৰি আপোনাৰ কিন্তু বাৰা কোৱাটো বেছি হৈছে দেই শুনক মানুহৰ টাইটেল লৈ ভেঙুচালি নকৰিব গোটেই সোপা বৰাক যেতিয়া পিছফালে লৈ ল'ম আপোনাৰ মুখেদি এই বাৰা বাহিৰ হৈ যাব এ ইমান খং কৰিছে কিয় লগৰ কাৰণে ধেমালি হে কিহৰ ধেমালি হে কিহৰ ধেমালি হ'ব হ'ব এ অফিচৰ পৰা দেৰিকৈ আহিছোঁ দেৰিকৈ আহিছোঁ সময়মতেতো আহিছোঁ অঁ অফিচলৈ নগ'ল হে আপুনি মহাপাল মৰা চৰকাৰী চাকৰিয়াল দেই হেৰি দৰমহা কেইটা ল'বলৈ লাজ নালাগে নহয় মানে অফিচলৈ গৈছিলোঁ বাটতে খবৰ এটা পাই ইমান বেয়া লাগিল কলিজাখন ক'লা পৰি গ'ল হে কিয় কিবা বেয়া খবৰ নেকি নে কোনোবা ঢুকাল ঢুকোৱাৰ নিচিনাই বুজিছেনে বুজিছে বৰা কাকতিৰ পুতেক মোনে মোনে মোনৰ আকৌ কি হ'ল এ আপুনি যিধৰণে উৎসৱ খাইছে মোন যেন আপোনাৰ একেবাৰে নিকট আত্মীয়হে নিকট আত্মীয় নহ'লেও কাকতিৰ পুতেক আমাৰ ল'ৰাৰ নিচিনাই দিয়কচোন এয়া খবৰ শুনিলোঁ মোনে চাকৰি তিনিটা বহীত দিবলৈ যোৱাটো আৰু এইটো কিবা লাগিছে গাটো জিন্দিনা আহিছে দেখোন হ'লেও কাকতি পুতেক কাকতিয়ে মোক যিখিনি অপমান কৰি থৈছে এতিয়াও অন্তৰ জুই জ্বলি আছে হ'ব হ'ব আপোনাৰ অন্তৰৰ জুইকুৰা অন্তৰতে থকক এতিয়া কওকচোন মোনৰ কি হ'ল বুজিছে বৰা মোনে কোম্পানী চাকৰি এটা তিনিটা বহী দিবলৈ গৈছে ৱাহ আপুনি যেনেকৈহে কৈছে যেন কিবা এটা নোহোৱা নোপোজা ঘটনা হ'বলৈ গৈ আছে হেৰি মোনে চাকৰি পাব এইটো ভাল কথাহে ইয়াত দুখ কৰিবলগীয়া কিডাল আছে কি কহে বৰা কিয় দুখ নাপাম হেৰি কাকতি হ'ল অফিচাৰৰ চাকৰি তাতে এতিয়া দৰমহাও বেছি পায় ভাড়াঘৰ পইচা ঘটিয়ে আছে এতিয়া যদি মোনে চাকৰিটো পায় কাকতিৰ অৱস্থা আৰু ভাল হ'ব এনেই ফুটনি ততেই নাই তেতিয়াতো আপোনাকে মোকে মানুহ বুলি গণ্যই নকৰিব হেৰি কেওঁ কাকতিয়ে অলপ বেছি কৰে যদিও আপুনি কোৱাৰ দৰে ইমান ফুটনি নামাৰে দিয়ক আমাৰ চাকৰি সৰু যদিও আজিলৈকে কিন্তু বেয়াকৈ কোৱা নাই কি বেয়াকৈ কোৱা নাই হে কাকতিয়ে মোক বহুত অপমান কৰি থৈছে আৰু কাকতিয়ে আপোনাক কি সোণৰ লাড়ুটো দিলে যে আপুনি ভাল পাই থাকিব মুঠৰ ওপৰত মোনে চাকৰি পোৱাটো আমি বন্ধ কৰিব লাগিব শুনক মই চাকৰি দিয়া মানুহো নহওঁ আৰু বন্ধ কৰিব পৰা বিধৰ মানুহো নহওঁ মোনে যদি চাকৰি এটা পাই মই যথেষ্ট সুখী হ'ম এইডালক কৈ কি লাভ হেৰি কেওঁ বেলেগৰ ভালটো দেখিলে ভালহে পাব লাগে মানুহক অলপ ভাল পাবলৈ শিককচোন বেয়া নাপাব এই ক্ষেত্ৰত মই আপোনাক একো সহায় কৰিব নোৱাৰিম মই আহিছোঁ অ' আচল কথাটো কোৱাই নাই নহয় আজি মিনিষ্টাৰে আমাৰ অফিচত ছাডেন ভিজিট দিলে ঢেৰ কুৱেশ্যন কৰিলে সেইকাৰণে দেৰি হ'ল অ' আৰু শুনিছোঁ আপোনালোকৰ অফিচলৈ গৈছিল বোলে যিসকল প্ৰেজেণ্ট নাই তেওঁলোকৰ ওপৰত একশ্যন ল'ব আহিছোঁ দেই বৰা ৰ'বচোন ৰ'ব ছাৰসকলে কি কি কুৱেশ্যন কৰিছে এই বিৰাট টান টান প্ৰশ্ন কৰিছে মই ভালকৈ উত্তৰেই দিব পৰা নাই তথাপি কিবা কিবি কৈ চাকৰিটো বচাই থৈ আহিছোঁ সেইকাৰণে আপোনাকো কওঁ এই ৰাজহুৱা কৰ্মৰাজি বাদ দি নিজৰ চাকৰিটো কেনেকৈ বচাব পাৰি সেইটো চিন্তা কৰক হা হৰি হা মই আহোঁ দেই হে ভগৱান এতিয়ালৈকে আজি দুটা বেয়া খবৰ শুনিলোঁ মোনে চাকৰি তিনিটা বহীত দিবলৈ যোৱাটো আৰু এইটো কিবা লাগিছে গাটো জিন্দিনা আহিছে দেখোন সৰু পানীয়ে লাগিছে নে বৰ পানীয়ে লাগিছে ধৰিবই পৰা নাই দেখোন ক'ত যাওঁ এ ঘৰলৈকে যাওঁগৈ ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি ভাৰাঘৰ কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো হকিন্স প্রেসার কুকার নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান তাহে হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।